নমস্কাৰ, মোৰ লক্ষী বৰা। মোৰ চেনেলৰ অন্য এটা ভিডিঅ'ত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি ৰাতিপুৱা খুব সোনকালে ওলাই আহিলোঁ শিৱসাগৰলৈ বুলি, আৰু আজি মোৰ নমাহৰ একেবাৰে শেষৰ দুৱাৰ আল্ট্ৰাচাউণ্ড আছিলে। ইয়াতে নামটো লিখাই ল'লোঁ, 29 নম্বৰতে পাইছোঁ দেই, বহুত দেৰি আছে। সেইটো কাৰণে ৰাতিপুৱা খুব সোনকালে পালোঁহি যিহেতু, সেইকাৰণে আমি দললৈকে গুচি আহিলোঁ। ইয়াতে ৰাতিপুৱাৰ পৰিৱেশটো দেখিছে নহয়, খুব ঠাণ্ডা হৈ আছে, বেছি ভক্তৰ আগমন হোৱাই নাই। আমি খুব সোনকালে পালোঁহি, ইয়াতে চাকি জ্বলালোঁ, জ্বলাই বোলো সেৱা এভাগ কৰি লওঁ। এইফালে আমি এতিয়া তলৰ ভিতৰলৈ বুলি আহি আছোঁ। এওঁ অকণমান মোক ভিডিঅ' কৰি দিছিলে, আৰু যিহেতু বহুত সময় ৰখিব লাগিব আল্ট্ৰাচাউণ্ডৰ কাৰণে, সেইকাৰণে কি কৰিম কি নকৰিম ভাবি পটককৈ মনত পৰিলে আজি বোলো দলতে সোমাই লওঁ। আৰু এয়া এতিয়া আহি পালোঁহি আমি দলৰ ভিতৰলৈ, আৰু এইফালে এতিয়া মই পূজা কৰিবলৈ বুলি আহি আছোঁ। ইয়াতে অকণমান ভিডিঅ' কৰি ল'লোঁ, এইফালে এতিয়া সোমাই লওঁ আৰু তাৰপিছত আকৌ আপোনালোকক লগ পাম। এয়া দলত সোমাই পূজা কৰি আহিলোঁ। আহি পিনি ইয়াতো বহুত বেছি ৰ'দ আৰু এইকেইদিন গৰম বহুত বেছি যিহেতু, সেইটো কাৰণে বহুত দেৰি ইয়াত থাকিব নোৱাৰিলোঁ ইয়াৰ পৰা, সেইকাৰণে সোনকালে ওলায়ে দিলোঁ। ৰাতিপুৱা দেখিছে নহয় 8:30 বাজিছেহে, ইমান ৰাতিপুৱাই ইমান বেছি গৰম হৈছে। আৰু এতিয়া আমি কিবা এটা খাই ল'বলৈ বুলি আহিলোঁ, ৰাতিপুৱা 7 বজাতে যিহেতু ওলাই আহিলোঁ, সেইকাৰণে ঘৰত একো খাই অহাও নহ'ল। এয়া আমি এতিয়া ৰসৰাজলৈ বুলি আহি আছোঁ আৰু খুব সোনকাল হৈ আছে, ইয়াতে কিবা এটা সেইকাৰণে খাই লওঁ। খাই বৈ তাৰপিছত আকৌ মেট্ৰিক্সতে বহিব লাগিব অলপ সময় বুলি নহয় আৰু 1-2 বাজিব চাগে আল্ট্ৰাচাউণ্ড কৰোঁতে, বহুত বেছি মানুহ আছে আজি। আৰু এয়া দেখিছে নহয় এতিয়া আমি ইয়াতে অকণমান অৰ্ডাৰ কৰি ৰখি আছোঁ খাবলৈ বুলিকে। আৰু কালিও আহিছিলোঁ আল্ট্ৰাচাউণ্ড কৰিবলৈ, কালিও বেছি মানুহ হোৱাৰ কাৰণে কৰিব নোৱাৰিলোঁ, কালিও গুচি যাব লগা হ'ল। আজি 3 দিন মানে একেৰাহে আহিয়ে থকা হৈছে মোৰ। এয়া এতিয়া মই অৰ্ডাৰ কৰিছিলোঁ চুলে ভটোৰে, ইয়াতে খাই লৈছোঁ আৰু এওঁলোকে চাহ খাইছে। মই যিহেতু চাহ নাখাওঁ সেইকাৰণে মই ৰুটি খাই লৈছোঁ, এওঁলোকেও খাইছে বাৰু চুলে ভটোৰে, প্ৰথম একাপ একাপ এওঁলোকে চাহে খালে, তাৰপিছত এতিয়া মই এয়া খাবলৈ বুলি লাগিলোঁ। ইয়াতে মই খাই ভাল পাওঁ, চুলে ভটোৰে খাই ভাল লাগে ইয়াত, আৰু মিঠাইবোৰ খাবলৈ ভালেই ইয়াৰ, সেইকাৰণে ইয়াতে আহিলে প্ৰায় খোৱা হয়। ভিডিঅ'বোৰত আপোনালোকে দেখিছেই, এওঁলোকেও এইফালে খাই আছে, অকণমান ভিডিঅ' কৰি লৈছিলোঁ এইফালে দেখিছে নহয়, তেওঁলোকে বহিবলৈ ছিটেই নেপালে মানে শুকাই আৰু এওঁ, সেইকাৰণে থিয়হি খাবলৈ ল'লে। মই আকৌ এইফালে বহিবলৈ এটা ছিট খাল্টি আছিলে, তাতে বহি ধুনীয়াকৈ খাই ল'লোঁ। এয়া দেখিছেই, খাই বৈ আহি এতিয়া ইয়াতে অলপ সময় বহি আছোঁ মেট্ৰিক্সত। তলত বহুত বেছি গৰম, সেইকাৰণে ওপৰলৈকে গুচি আহিলোঁ, ওপৰত অলপ ঠাণ্ডা বুলি ক'লে, সেইকাৰণে ইয়াতে আহি এতিয়া বহি আছোঁ। অলপ সময় বহাৰ পিছত বাৰু টেষ্টটো কৰিলোঁ, তাৰপিছত ৰিপৰ্টটো দিয়া নাই, সেইটো কাৰণে ৰখি আছোঁ। আৰু এতিয়া 4:30 বাজিলে, ইমান সময়লৈকে মানুহ বহুত বেছি আছেই দেখিছে নহয়। ৰিপৰ্টটো বাৰু দিব হ'লেই অকল ছাৰৰ চাইনটো মাৰিবলৈ আছে, চাইনটো মাৰিলেই ৰিপৰ্টটো লৈ আমি যাব পাৰিম। আৰু ইয়াতে আমি অলপমান ধুনীয়াকৈ ভিডিঅ' কৰি লৈছিলোঁ, ৰিপৰ্ট দেখাই মেলি আমি আহি দিলোঁ। আজি ভৰ্তি হ'বলৈ কৈছিলে, কিন্তু আজি আমি ভৰ্তি হ'ম বুলি ভাবি অহা নাছিলোঁ কাৰণে আজি ভৰ্তি নহ'লোঁ। ইয়াতে এতিয়া আমি খাবলৈ বুলি সোমালোঁ জুইশালত, আৰু এইফালে আহি আছোঁ। আগতেও মই জুইশালত বহুতবাৰ ভিডিঅ' কৰিছোঁ, আপোনালোকে মোৰ ৰেগুলাৰ ভিডিঅ' চোৱাসকলে নিশ্চয় গম পাইছে। আৰু এতিয়া আমি ভাত অৰ্ডাৰ কৰিলোঁ, কৰি পিনি ইয়াতে অলপ সময় বহি আছোঁ, বহুত বেছি মানুহ আছে আজি। এয়া দেখিছে, অলপমান আপোনালোকক ভিতৰৰ পৰিৱেশটো দেখাই দিছোঁ। আজি আমি টোপোলা ভাত অৰ্ডাৰ কৰা নাই বাৰু, প্লেইন ভাতেই অৰ্ডাৰ কৰিছোঁ। আৰু এতিয়া আমি বহি আছোঁ ইয়াতে, আৰু কাইলৈ যিহেতু আকৌ আহিব লাগিব, কাইলৈ এডমিট হ'বলৈ আহিব লাগিব, পিছবেলা সময়তে আহিম বুলি ভাবিছোঁ, কাৰণ পৰহিলৈহে অপাৰেশ্যন হ'ব। সেইকাৰণে আজি এতিয়া বস্তু বাহিনীবোৰ সামৰি লওঁগৈ ঘৰত, আৰু তাৰপিছত এয়া আমাৰ ভাতৰ থালি আহি পালেহি, দেখাই দিছোঁ আপোনালোকক। গাহৰি মাংস অৰ্ডাৰ কৰিছিলোঁ আৰু এয়া ভাতৰ থালিখন খুব ধুনীয়াকৈ আপোনালোকক দেখাই দিছোঁ। নিৰামিষ ভাতৰ থালিখনে খুব বেছি ধুনীয়া খাবলৈ, মানে মাংস নহ'লেও খুব তৃপ্তিৰে খাব পাৰি এহাল, আৰু দামটো একেবাৰে কমেই, মানে বাকীবোৰ হোটেল বা ৰেষ্টুৰেণ্টৰ তুলনাত। এয়া এতিয়া আমি ধুনীয়াকৈ খাই লওঁ,
দেখিছে আমি গাহৰি লৈছিলোঁ, গাহৰি অলপমান খাই লওঁ আৰু বহুত দিনৰ কাৰণে যিহেতু গাহৰি মাংস খাব নোৱাৰিমেই, খাব মানে পাৰিম আৰু তথাপিতো ইমান তেলী মাংস পটককৈ খাই দিয়াটো ভাল নহ'ব, সেইটো কাৰণে আজি ধুনীয়াকৈ খাই লওঁ বুলি ভাবিছোঁ। আৰু এনেও বাৰু মই বেছি গাহৰি মাংস নাখাওঁৱেই, মোৰ মানে গল ব্লাডাৰ ষ্টনো হৈ আছে, সেইটো কাৰণে মাংসটো খোৱাটো অলপ কমেই বাৰু, তথাপিতো অলপমান টেষ্ট কৰি লৈছোঁ আৰু, বহুত দিনৰ কাৰণে খাবলৈ নাপাম যিহেতু। এতিয়া আমি ভাতকেইটা ধুনীয়াকৈ খাই লওঁ, খাই বৈ আৰু কাইলৈ আকৌ লগ পাম। আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ, অন্য এটা ভিডিঅ'ত আকৌ লগ পাম। আজিলৈ আহিছোঁ।